মৰাণ খটখটিৰ খেলমাটিত পথ দুৰ্ঘটনাত কথমপি ৰক্ষা চালকৰ কাৰ ক্ষতিগ্ৰস্ত। ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজচক্ৰ বিষয়া কাৰ্যালয় মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত খটখটিৰ খেলমাটিত পথ দুৰ্ঘটনাত কথমপি ৰক্ষা পৰে কাৰ চালকজন। চেপনৰ পৰা মৰাণ দিশত নিজৰ গাড়ী AS06AH5193ত আহি থাকোঁতে হঠাৎ গৰু এটা আহি যোৱাত দুৰ্ঘটনা সংঘটিত হয়। মৰাণ আৰক্ষীয়ে গাড়ীখন থানালৈ আনি তদন্ত আৰম্ভ কৰিছে। চেপনৰ পৰা মৰাণ অভিমুখে আহি থাকোঁতে 11:30 বজাত পাব্লিক স্কুলৰ সন্মুখত গৰু এজনী সোমাই দিলে কুকুৰৰ লগত যুঁজি থাকোঁতে মই নিয়ন্ত্ৰণ হেৰুৱা নাই, হ'লেও গৰুজনীক চেষ্টা কৰিছোঁ বচাবলৈ। গৰুজনী সোমাই দিয়াৰ ফলত মোৰ গাড়ীখন দুৰ্ঘটনাগ্ৰস্ত হ'ল। তাৰবাবে এতিয়া বিহিত ব্যৱস্থা ল'বৰ কাৰণে মই মৰাণ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষীৰ ওচৰলৈ আহিছিলোঁ। ৰিপৰ্ট এটা লিখাই পেলাই মই গাড়ীখন ডিব্ৰুগড়লৈকে লৈ যাম জিলালৈকে।